ফ্লেজেলার কাম কি? হোয়াট ইজ দ্য ফাংশন অফ ফ্লেজেলা? মুভমেন্ট, মানে মোটিলিটি। সো ওয়েন উই সি এই ফ্লেজেলাটো, সাপোজ মই যদি এই ফ্লেজেলাটোৰ এনেকুৱা এটা কাট কৰি দিওঁ আৰু মই যেতিয়া ছেকশ্যনটো চাওঁ, ইট ইজ এ চাৰ্কুলাৰ ছেকশ্যন, এনেকুৱা হ'ব ন ফ্লেজেলাটো। সো ইটস এ চাৰ্কুলাৰ ছেকশ্যন। সো এই চাৰ্কুলাৰ ছেকশ্যন হেজ গট কিছুমান এনেকুৱা ষ্ট্ৰাকচাৰ যোনটো আমি এনেকুৱাকৈ থাকে, দে আৰ পেৰেলেল, যোনটো আমি ওপৰৰ পৰা চাৰ্কুলাৰ দেখা পাওঁ, হয়নে নাই? বুজি পাইছা? এই বস্তুটো, এইটো ছাপ'জ মাইক্ৰ'ফিলামেণ্ট, মাইক্ৰ'ফিলামেণ্টটো যদি এনেকুৱা চোৱা, তেতিয়া ইজ চাৰ্কুলাৰ অৰ নট? দিছ ইজ দ্য ষ্ট্ৰাকচাৰ। চ' বেচিকেলি চেলৰ বেছটো ইজ মেড আপ অফ মাইক্ৰ'টিউবিউলছ, মাইক্ৰ'ফিলামেণ্টছ এণ্ড ইণ্টাৰমিডিয়েট ফিলামেণ্টছ, এণ্ড চিলি আৰু ফ্লেজেলাৰ বেছটো ইট ইজ মেড আপ অফ দিজ থ্ৰী ষ্ট্ৰাকচাৰ্ছ। সেইকাৰণে কৈছে দ্য ফাংচন অফ দিজ ষ্ট্ৰাকচাৰ্ছ, মানে দ্য ফাংচন অফ চাইটোস্কেলেটন ইজ মটিলিটি, ফাংচন ইজ টু গিভ শ্বেপ এণ্ড ফাংচন ইজ টু গিভ ষ্ট্ৰেংথ টু দ্য চেল। বুজি পাইছা? ক্লিয়াৰ হৈছে?